এটা ভাৰতীয় সৈন্যই তাৰমানে তাত সাৰ্জিকেল ষ্ট্ৰাইক কৰিব পাৰিব নাই যোৱাবাৰ যেনেকে পাৰিছিল পাৰিব নাই সেই ডাঙৰ এটা প্ৰশ্ন হৈছে কিয় হয় মিয়ানমাৰ গভৰ্ণমেণ্টক অলৰেডি চাইনাই বহুত প্ৰভাৱ বিস্তাৰ কৰি পেলাইছে চাইনাৰ প্ৰভাৱ বেছি কাৰণে বাৰ্মিজ গভৰ্ণমেণ্টৰ পৰা সেইখিনি অন্ততঃ এছুৰেন্স পাইছে যে ইণ্ডিয়ান গভৰ্ণমেণ্ট আহি পেলাই এটেক কৰিব নোৱাৰে তো সেই এটা ডাঙৰ এটা অত্যন্ত গুরুত্বপূর্ণ কথা আপনি উল্লেখ করেছে আমি বিস্তৃতভাবে পাতিম এই কথাটার উপর এই মুহূর্তত কাকপথারত ডেজিগনেটেড কেম্পর পর আমার সঙ্গে পুনপটিয়া সম্প্রচারত সংযুক্ত হয়েছে আলোচনাপন্থী আলফা নেতা মৃণাল হাজরিকা ডাঙরিয়া ডাঙরিয়া আপনার স্বাগতম জানাইছো মই আপনার কাষলৈ আহিম এইবার মই নিউজ রুমলৈ যাম আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা আছে আমার সঙ্গে বিজু আপুনি দীর্ঘ দিন ধরে আলোচনা প্রক্রিয়ার উত্তর পূর্বাঞ্চলের বিদ্রোহী সংগঠন সমূহের সঙ্গে কেন্দ্রীয় সরকারের আলোচনা প্রক্রিয়ার উপর গ্রাউন্ড জিরো রিপোর্ট আপুনি সংগ্রহ করেছে বিভিন্ন প্রতিবেদন ইতিমধ্যে সম্প্রচার করা হয়েছে এই মুহূর্তে আপনার জানিব বিচারিম শেহতিয়াক মণিপুরত যে ঘটনা সংঘটিত হল এই ঘটনায় উত্তর পূর্বাঞ্চলের ক্ষেত্র কিন্তু কেনেকুৱা ধরনের প্রভাব বা ইম্প্যাক্ট পেলাব পারে শান্তি প্রক্রিয়ার ক্ষেত্র আলোচনা প্রক্রিয়ার ক্ষেত্র ইতিমধ্যে এনএসিএন আইএমর সঙ্গে আলোচনা প্রক্রিয়া চলি আছে ইতিমধ্যে আমি আলোচনা করেছো আলফা স্বাধীনের সঙ্গে এটা পরিবেশ বা বাতাবরণ সূচনা হয়েছে গতি তেনেস্থলত মণিপুরত যে ঘটনা সংঘটিত হল বা আজি যে অরুণাচল সীমান্ত যে ঘটনা সংঘটিত হল আসাম রাইফলস আর এনএসসিএন কে টুর মাজত যে সংঘর্ষের সূত্রপাত হল এই ঘটনা সমূহে দরাচলতে সূচাইছে কি হয় এই মুহূর্তে এটা কথা কব লাগিব যে কিছু মুহূর্তের আগতে পিসিজিৰ পূর্বৰ পিসিজিৰ সদস্য হিৰণ্য শইকীয়া ডাঙরিয়া এটা কথা উল্লেখ কৰিছে যে চীনৰ কথাটো উল্লেখ কৰিছে চীন ইয়াত বিশেষভাবে জড়িত এইটো কারণে কব লাগিব যে আজিৰ পৰা প্রায় ন মাহমানৰ আগত চীনৰ চৰকাৰী মুখপাত্র গ্লোবেল টাইমসত এক বাতৰি এটা নিবন্ধ প্রকাশ পাইছিল আচলতে চীনৰ মুখপাত্র চৰকাৰী মুখপাত্র গ্লোবেল টাইমসত যি কথা উল্লেখ প্রকাশ পায় সেইটো চৰকাৰীভাৱে তাত ইঙ্গিত প্রদান করা হয় আৰু তাৰে তাকে প্রচাৰ করা হয় তাত এটা কথা উল্লেখ কৰিছে যে ভাৰতীয় সংবাদ মাধ্যম বা ভাৰত চৰকাৰে যদি টাইৱানৰ কাৰখন খেলিবলৈ চেষ্টা কৰে তেতিয়াহ'লে চীনেও উত্তৰ পূৰ্বত যি উগ্ৰবাদ চলি আছে সন্ত্ৰাসবাদ চলি আছে তেওঁলোকে উল্লেখ কৰিছে টেৰৰিষ্ট এক্টিভিটিজ চলি আছে সেই কাৰখন চীনে কাৰখন খেলিবৰ কাৰণে চেষ্টা কৰিব বা বহি নাথাকিব এই কথাখিনি উল্লেখ কৰিছিল সেইটোৰ পৰা এটা কথা ঠিক যে উত্তৰ পূৰ্বৰ বহুকেইটা বিদ্ৰোহী সংগঠনৰ মুৰব্বী চীনত কিন্তু অতি গোপনে আশ্ৰয় লৈ আছে আৰু চীনৰ চোৰাংচোৱা বা তেওঁলোকৰ নিৰাপত্তাৰক্ষীয়ে সেই সকলো কথাখিনি জানে এনে সন্ধিখনত পৰহি যিটো ঘটনা সংঘটিত হ'ল মণিপুৰৰ চুৰাচান্দপুৰৰ ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চলত সেইটো এটা ইংগিত তাত আছে তাত থাকিব পাৰে তাত আৰু আজি পুৱাৰ ভাগত যিটো ঘটনা অৰুণাচলৰ ম্যানমাৰ সীমান্তত সংঘটিত হ'ল এন এছ চি এন কে আৰু আসাম ৰাইফলছৰ মাজত সংঘৰ্ষ হ'ল তিনিজন এন এছ চি এন কেৰ সদস্য নিহত হৈছে ঘটনা আছিল তাত উদ্ধাৰ হোৱা আৰ্মছখিনি কিন্তু চীনত নিৰ্মিত অতি গুৰুত্বপূৰ্ণ বিষয় এই বিষয়সমূহ আচলতে আৰু তাৰ বিপৰীতে যিটো আলোচনা প্ৰক্ৰিয়াৰ কথাটো আপুনি যিটো কৈছে আলফাৰ সৈতে যিটো চলিছে আলফা স্বাধীনৰ সৈতে যিটো চলিছে সেইটো এটা সুকীয়া বিষয় কিন্তু এন এছ চি এন কে যিগৰাকী নেতা সেইগৰাকী ইউঙাং তেওঁ হ'ল বাৰ্মিজ মূলৰ আৰু তেওঁলোকৰ এক্টিভিটিজ বৰ্তমান ম্যানমাৰত বেছিকৈ চলি আছে যদিও নাগালেণ্ডৰ ফালৰ পৰা তেওঁলোকৰ সদস্য আছে কিন্তু সীমিত সংখ্যক আছে তেওঁলোকৰ এই এক্টিভিটিজখিনি তেওঁলোকে চলাই থাকিব আৰু মণিপুৰৰ ক্ষেত্ৰত দেখা যাব যে মণিপুৰ চৰকাৰ বা ভাৰত চৰকাৰে মণিপুৰৰ এই পি এল এ ইউ এন এল এফৰ সৈতে যি আলোচনা প্ৰক্ৰিয়া যেনেধৰণে আগবঢ়াব লাগিছিল চৰকাৰীভাৱে সেইখিনি কিন্তু আগবঢ়োৱা নাই তাৰ ফলশ্ৰুতিত এনেধৰণৰ ঘটনাখিনি মণিপুৰত হৈছে লগতে বিজু যেহেতু প্ৰসংগ উত্থাপন হৈছে এন এছ চি এন এমৰ গতিকে এন এছ চি এন আই এমৰ লগত যি আলোচনা প্ৰক্ৰিয়া চলি আছে শেহতীয়াকৈ আমি দেখিছিলোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো সেই আলোচনা প্ৰক্ৰিয়াত ভাগ লৈছিল গতিকে এক ইতিবাচক এক বাতাবৰণ দেখিবলৈ পোৱা হৈছিল সকলোতে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ বিদ্ৰোহী সংগঠনসমূহৰ ক্ষেত্ৰত আলোচনাৰ প্ৰক্ৰিয়াটো যদি আমি অসমৰ প্ৰেক্ষাপটত চাওঁ ইতিমধ্যেই মূল খুঁটিলৈ আহিছে প্ৰায়বোৰ বিদ্ৰোহী সংগঠন আলফা স্বাধীনৰ সৈতে ইতিমধ্যে আনুষ্ঠানিক ৰূপ লাভ কৰা নাই যদিও এটা বাতাবৰণ সূচনা হৈছে
কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰেক্ষাপটত যদি এনএছচিএমৰ এনএছচিএন আইএমৰ কথাই আমি কওঁ কিন্তু আজিলৈকে যে গ্ৰেটাৰ নাগালেণ্ড বা শান্তি চুক্তি সেয়া কিন্তু আজিলৈকে সমাধান সূত্ৰ ওলোৱা নাই। হয়, এন এছ চি এন আই এমে দুটা বিষয়ত লৈ পেলাই তেওঁলোকে কূটকৌশল লৈ পেলাই চলাই আছে, এটা আলোচনা প্ৰক্ৰিয়াও চলাই আছে, আন এটা পক্ষত তেওঁলোকৰ আগৰ যিগৰাকী চি এন চি কমাণ্ডাৰ ইন চিফ ফুংটিং চিমৰাং তেওঁ 2019 চনতে কেম হেব্ৰন ত্যাগ কৰিছে, তেওঁৰ লগত প্ৰায় 150 সদস্য গুচি গৈছিল। তেওঁ আমি 2019 এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে তেওঁ অতি গোপনে গৈ চীনৰ ইউনান প্ৰভিঞ্চত তেওঁ আশ্ৰয় লৈছেগৈ। এই গোটেই প্ৰক্ৰিয়াটো অতি গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ। ফালে দিল্লীত এন এছ এন আই এমৰ শীৰ্ষ নেতৃত্বই মুইভাৰ নেতৃত্বত আলোচনা চলাই গৈছে ভাৰত চৰকাৰৰ সৈতে, তেওঁলোকৰ যি নিগচিয়েশ্যন সেই নিগচিয়েশ্যনটোত শেহতীয়াকৈ ৰৈ গৈছে দুটাই বিষয়, পৃথক পতাকা আৰু পৃথক সংবিধান। এই দুটা বিষয় যেতিয়ালৈকে মানি নল'ব তেতিয়ালৈকে তেওঁলোকে শান্তি চুক্তিত স্বাক্ষৰ নকৰে, অৰ্থাৎ চূড়ান্ত চুক্তিত স্বাক্ষৰ নকৰে। ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট 2015 3 আগষ্ট তাৰিখে স্বাক্ষৰ হৈছিল প্ৰধানমন্ত্ৰী উপস্থিতিত নতুন দিল্লীত, কিন্তু তেওঁলোক ৰাগি আছে এটা মাত্ৰ দুটামাত্ৰ বিষয়তে, পৃথক পতাকা আৰু পৃথক সংবিধান নহ'লে তেওঁলোকে স্বাক্ষৰ নকৰে। এতিয়া কথাটো হ'ল আলফাৰ প্ৰসংগটো, আলফাও একেই দাবীত আলফা স্বাধীনৰ মুৰব্বী সভাপতি পৰেশ বৰুৱা লাগি আছে যে সাৰ্বভৌম স্বাধীন অসমৰ মূল বিষয়বস্তু হিচাপে লৈ আগবাঢ়িলে তেওঁ আলোচনা কৰাৰ বাবে সদায় সাজু আছে। আৰু এই ক্ষেত্ৰত মধ্যম পন্থা হিচাপে ইতিমধ্যে আজি আমাৰ এক বাতৰিও নেশ্যনেল লেভেলত বা আমাৰ নিউজ 18ত সম্প্ৰচাৰ হৈছে, য'ত হিৰণ্য শইকীয়া ডাঙৰীয়া তাত বক্তব্য দিছে আৰু আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াও দিছে যে মধ্যম পন্থা হিচাপে কিবা উলিয়াব পৰা যায় নেকি। নিশ্চয় অত্যন্ত গুৰুত্বপূৰ্ণ কথা, ছিংগল পইণ্ট এজেণ্ডা, সাৰ্বভৌম স্বাধীন অসমৰ কথা যিহেতু কোৱা হৈছে, গতিকে এই আলোচনা প্ৰক্ৰিয়া বা এই চৰ্ত, এই দাবীসমূহ কিমান দূৰ আগুৱাই যায় অনাগত সময়ত সেয়া অত্যন্ত লক্ষণীয় হ'ব। বিজু, আপুনি আমাৰ সৈতে লাইনত থাকক। এই মুহূৰ্তত আমি কাকোপথাৰলৈ যাওঁ, ডেজিগনেটেড কেম্পৰ পৰা পোনপটীয়া সম্প্ৰচাৰত লাইভত আছে আলোচনাপন্থী আলফা নেতা মৃণাল হাজৰিকা ডাঙৰীয়া। ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমে আপোনাৰ পৰা প্ৰতিক্ৰিয়া জানিম। মণিপুৰৰ যি এম্বুচৰ ঘটনা সংঘটিত হ'ল, ইতিমধ্যে PLA পিপলছ লিবাৰেশ্যন আৰ্মি আৰু মণিপুৰ নাগা ফ্ৰণ্ট এই দুটা সংগঠনে দায়িত্ব স্বীকাৰ কৰিছে এই এম্বুচৰ। প্ৰথমে এই ঘটনাৰ আপোনাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰি। তেওঁলোকে নিৰ্দিষ্ট দাবী লৈ পেলাই আমি আহিম ডাঙৰীয়া, আপোনাৰ কাষলৈ আহিম। হয় ডাঙৰীয়া কওক। হয়, এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া, কাৰণ তেওঁলোকে 6 দশক ধৰি সংগ্ৰাম কৰি আহিছে আৰু সেই ধাৰাবাহিকতা তেওঁলোকে ৰক্ষা কৰি পেলাই যোৱা যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনাটো সংঘটিত হ'বলৈ পাইছে। এইটো নতুন কথাটো নহয়, বিভিন্ন সময়ত এইবিলাক ঘটনা হৈ আহিছে আৰু যেতিয়ালৈকে দুটা পক্ষৰ মাজত এটা বুজাবুজি নহয় আৰু সমাধান সূত্ৰ নোলায় তেতিয়ালৈকে এই ধৰণৰ ঘটনাবিলাক হৈয়ে থাকিব। আৰু বিশেষকৈ হাতবনি অঞ্চলত বিভিন্ন ৰাজ্যত যিসমূহ সংগঠনে নেতৃত্ব দি আছে তেওঁলোকৰ সুকীয়া সুকীয়া দাবী লৈ মিলি পেলাই আৰু তাৰ পৰিপ্ৰেক্ষিতত হৈ থকা এই ঘটনাবিলাক চলি আছে আৰু চলি থাকিব। হয়, কিন্তু ডাঙৰীয়া প্ৰশ্ন হয় যে ছিংগল পইণ্ট এজেণ্ডা, সাৰ্বভৌম স্বাধীন অসমৰ যি দাবী, আপোনালোকৰ এটা দাবী আছিল, অন্যতম দাবী আছিল, এতিয়া আপোনালোক আলোচনাৰ মেজত আছে, গতিকে তেনেস্থলত আলফা স্বাধীনৰ সৈতে আপোনালোকৰ এই ছিংগল পইণ্ট এজেণ্ডা সন্দৰ্ভত কি ধৰণৰ পৰিকল্পনা বা কি ধৰণৰ আপোনালোকৰ আলোচনা প্ৰক্ৰিয়া আগবাঢ়িব? আলফা স্বাধীনটো সম্পূৰ্ণ এটা সুকীয়া সংগঠন হৈ গৈছে, আলফা আৰু আলফা স্বাধীন দুটা সংগঠন হৈ গৈছে আৰু এতিয়া আলোচনা প্ৰক্ৰিয়া চলি আছে আলফাৰ লগত আৰু ইয়াতে বিভিন্ন ইস্যু ওপৰত ভিত্তি কৰি মেলি পেলাই চৰকাৰৰ লগত আলোচনা চলি আছে আৰু আলফা স্বাধীনৰ লগত যিটো আলোচনাৰ কাৰণে প্ৰস্তুতি চলাই থকা হৈছে বা এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰি থকা হৈছে, তাত আলফা স্বাধীনৰ ফালৰ পৰা যিটো মূল বিষয় উত্থাপন কৰি আহিছে সেই বিষয়টোৰ লগত এতিয়া ভাৰত চৰকাৰে কেনেধৰণে বুজাবুজি কৰে, কি ধৰণৰ এটা মধ্যম পন্থা স্থাপন কৰিবলৈ সক্ষম হয় সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব আগন্তুক সময়ত। কিন্তু এটা কথা ঠিক
যে এটা নির্দিষ্ট বিষয়বস্তু আলোচনা করার অসুবিধা কি আছে, এখন গণতান্ত্রিক দেশত এটা বিষয়ের উপর আলোচনা করার অসুবিধা কি আছে? ইয়াত সংবিধানের উপরও উল্লেখ নাই যে এনেকা ধরনের বিষয়ের উপর আলোচনা করব করা নাযাব বলে। কথাটো হল আলোচনা করলেই যে কোনবা একটা দাবি দিব লাগিব বা এটু একটা সমাধান উলাব এই কথাটো নহয়, কিন্তু সেই বিষয়বস্তুটো আলোচনা করার অসুবিধা কি আছে? গতিকে আলফা স্বাধীনের ফলের পর যে বিষয় লই পেলে দাবি করে আছে সেই বিষয়ট এখন গণতান্ত্রিক দেশের নেতৃত্ব থাকা সরকারখনে আলোচনা বিষয়বস্তু হিসাবে লই পেলে আলোচনা করলেই তো সমস্যাটো একটা একটা ধাপ আগুয়াই যায়। নিশ্চয় ডাঙরিয়া, অতি গুরুত্বপূর্ণ কথা আপনি জানাইছে, আমি আহিম আপনার কাষলৈ আর বহু কথা পাতিম আপনার, যেহেতু আমি জানো যে আলফা স্বাধীনের সত্যি এই প্রক্রিয়া চলি আছে বা আপনার সত্যিও এই প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়েছে। শেহতীয়াকৈ কিন্তু পাঁচগী যুবতী আলফা স্বাধীনত যোগদানের খবর ইতিমধ্যে সংবাদ মাধ্যমত বিশেষভাবে চর্চিত হয়েছে। পাঁচগী যুবতী, এফালে ইতিবাচক দিক আর আনফালে কিন্তু উদ্বেগজনক একটা খবর, পাঁচগী যুবতী কিহরভাবে আলফা স্বাধীনত যোগদান করবলে আগবাড়িল, এয়াও একটা ডাঙর প্রশ্ন। আমি সবু বিষয়ে আলোচনা করিম আজি আমার দ্য প্রাইম শোত, এই মূল বিষয়ের উপর আমি আলোচনা অব্যাহত রাখিম, কিন্তু তার পূর্বে লব লাগিব এটি বাণিজ্যিক বিরতি।